মই সাইফুল আপোনাক হোমটেক স্টুডিওলৈ স্বাগতম জানাইছোঁ। আজি আমি মিশন বসুন্ধৰাৰ আন এটা ভিডিঅ'লৈ আহিছোঁ, যিটোত আপোনালোকক দেখুৱাই দিম বেলেগৰ পৰা কিনা মাটি নিজৰ নামত কেনেকৈ নামজাৰি কৰিব। বন্ধুসকল, মই ইয়াৰ পূৰ্বে আন এটা ভিডিঅ' বনাইছিলোঁ উত্তৰাধিকাৰৰ সূত্ৰে মাটি কেনেকৈ নামজাৰি কৰিব লাগে বা আবেদন কেনেকৈ কৰিব সম্পূৰ্ণ প্ৰচেছ দেখুৱাই দিছোঁ। যদি সেই ভিডিঅ'টো আপুনি চোৱা নাই, ডিছক্ৰিপশ্যনত ভিডিঅ' লিংকটো দি দিম, আপোনালোকে সেই ভিডিঅ'টো তাৰ পৰা চাই ল'ব। আপোনালোকৰ হোমটেক ষ্টুডিঅ' চাই থাকিব। মিশন বসুন্ধৰাৰ আজি দ্বিতীয় সেৱা মোটেশ্যন আফটাৰ ডিট ৰেজিষ্ট্ৰেশ্যন, চুক্তি পঞ্জীয়ৰ পিছত কেনেকৈ উৎপৰিৱৰ্তন বা নামজাৰি কৰিব পাৰি, অনলাইন আবেদন প্ৰচেছ আৰু কি কি ডকুমেণ্ট আপলোড কৰিব লাগে সম্পূৰ্ণ দেখুৱাই দিম। ভিডিঅ'টোত স্কিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ' চাই থাকিব। পলম নকৰি আহক, আমি ভিডিঅ' ষ্টাৰ্ট কৰোঁ। হোমটেক ষ্টুডিঅ' চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ। আপোনাৰ মোবাইল বা কম্পিউটাৰ ক্ৰম ব্ৰাউজাৰত বসুন্ধৰা বুলি টাইপ কৰি চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত অফিচিয়েলি ছাইটটো খুলি আহিব। অফিচিয়েলি ছাইটটো খুলি অহাৰ পিছত আপুনি ইয়াত ক্লিক কৰি দিব, মিশন বসুন্ধৰা গভৰ্ণমেণ্ট অফ আসাম। ইয়াত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত অফিচিয়েল মিশন বসুন্ধৰাৰ অফিচিয়েল পেজটো খুলি খাব। খুল খোৱাৰ পিছত একেবাৰে ওপৰত আপুনি চাব লেংগুৱেজ চেঞ্জ। আপুনি ইয়াৰ পৰা লেংগুৱেজ বা ভাষা আপুনি চেঞ্জ কৰি ল'ব পাৰিব। ভাষা চেঞ্জ কৰাৰ পিছত আপুনি অলপ স্কুল ডাউন দি তললৈ আহিব। তললৈ অহাৰ পিছত আপুনি চাব লিষ্ট অফ চাৰ্ভিচৰ ভিতৰত 10টা চাৰ্ভিচ ইয়াত উল্লেখ কৰা আছে। আমি যিহেতু আজি আলোচনা কৰিম 2 নম্বৰ যিটো আছে চাৰ্ভিচ, এই বিষয়ে মোটৰচন আফটাৰ ডিট ৰেজিষ্ট্ৰেশ্যন ইয়াত ক্লিক কৰিম। ইয়াত ক্লিক কৰাৰ পিছত আপুনি চাব ইয়াত চাৰ্ভিচ গাইডলাইন। চাৰ্ভিচ গাইডলাইনটো আপুনি ইয়াত উল্লেখ কৰা আছে, আপুনি পঢ়ি ল'ব। তাৰপিছত আছে ডকুমেণ্ট ৰিকুইৰিড, আপোনাৰ কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব ইয়াত দিয়া আছে। আপুনি ডকুমেণ্টখিনি চাই ল'ব। ডকুমেণ্টখিনি দিয়া আছে ডিট কপি, মানে আপোনাৰ দলিল যিটো আছে, দলিলটো বা চুক্তি পঞ্জীয়নৰ যিটো আপোনাৰ চুক্তি আছে সেইটোৰ ফটোকপি। তাৰপিছত লাগিব আপত্তিহীনতাৰ প্ৰমাণ পত্ৰ, যাক আমি NOC বুলি কওঁ, নন অবজেকশ্যন চাৰ্টিফিকেট। তাৰপিছত আমি এইখিনি চোৱাৰ পিছত আমি এপ্লাইত ক্লিক কৰি দিম। এপ্লাইত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ এনেকৈ এটা মানে ডিছপ্লে আহিব। ডিছপ্লেটোত বিচাৰিছে আপোনাৰ 10টা সংখ্যাৰ মোবাইল নম্বৰ। মোবাইল নম্বৰটো বহাই দি চেণ্টাৰ টিভিত ক্লিক কৰি দিব। চেণ্টাৰ টিভিত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত ফৰ্মটো আহি যাব। গতিকে আমি আবেদন কৰাৰ আগতে প্ৰথমতে সবিশেষ বা ভিউ অল চাই ল'ম, কি কি আমাৰ ষ্টেপ আছে, আমি কি কি ষ্টেপ পাৰ হ'ব লাগিব এই বিষয়ে আমি চাই ল'ম। আপুনি ভিউ অল বা অসমীয়াত চালে ইয়াত সবিশেষত ক্লিক কৰি দিব। ভিউ অলত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত আন এটা এণ্টাৰফেচ খোল খাব। আমি যিহেতু 2 নম্বৰ যিটো সেৱা সেইটোৰ বিষয়ে আলোচনা কৰি আছোঁ বা সেইটোৰ বিষয়ে আজি আমি জানিম। চাব আপুনি অলপ স্ক্ৰল ডাউন দি চাব 2 নম্বৰ ইয়াত দিয়া আছে। 2 নম্বৰত উল্লেখ কৰা আছে আপোনাৰ মোটেশ্যন আফটাৰ ডিট ৰেজিষ্ট্ৰেশ্যন, এইটোত আমি আজি চাই আছোঁ। আপুনি চাব ইয়াত দিয়া আছে প্ৰথমতে দ্য প্ৰচেছ অফ ৰেকৰ্ডিং দ্য চেঞ্জ ট্ৰেন্সফাৰ ইন দ্য টাইটেল এনৰশ্বিপ আফটাৰ দ্য প্ৰপাৰ্টি হেজ বিন ট্ৰেন্সফাৰ্ড অৰ চল্ড অন মোটেশ্যন দ্য নেম অফ দ্য নিউ অনাৰ ইজ ৰেকৰ্ডেড এণ্ড লেণ্ড ৰেভিনিউ চাৰ্জেড ফ্ৰম দ্য ৰাইটফুল অনাৰ, দিয়াৰ ইজ ন' ইউজাৰ ফিজ ফৰ দ্য চাৰ্ভিচ। তো আমি যেতিয়া এপ্লাইত ক্লিক কৰিম, এপ্লাইত ক্লিক কৰি দিয়াৰ পিছত আমাৰ প্ৰথম ষ্টেপ যিটো হ'ব, প্ৰথম ষ্টেপটো দিয়া আছে ষ্টেপ ফৰ এপ্লাইং ছিলেক্ট দ্য চাৰ্ভিচ এণ্ড ক্লিক এপ্লাই নাও। যেতিয়া আপুনি এপ্লাই নাওত ক্লিক কৰিব, ক্লিক কৰাৰ পিছত প্ৰথমতে আপোনাৰ এই ষ্টেপটো আহিব। এই ষ্টেপত প্ৰথমতে আপোনাৰ দিয়া আছে লেণ্ড ডিটেইলছ। আপুনি মাটিৰ বিৱৰণ ইয়াত উল্লেখ কৰিব লাগিব। তাৰপিছত আহিল আপোনাৰ ইয়াত মাটিৰ বিৱৰণ উল্লেখ কৰিব লাগিব। চাব ইয়াত দিয়া আছে প্ৰথমতে ছিলেক্ট ডিষ্ট্ৰিক্ট, আপোনাৰ জিলাটো ছিলেক্ট কৰিব লাগিব। চ'জ চাৰ্কল, আপোনাৰ চাৰ্কলটো বা ৰাজহুৱা চক্ৰ বিষয়াৰ যিটো কাৰ্যালয় ক'ত আছে সেইটো উল্লেখ কৰিব লাগিব। আপোনাৰ ছিলেক্ট ৰুৰেল এণ্ড আৰ্বান, আপুনি যদি গাঁৱৰ হয় তেনেহ'লে ৰুৰেল আৰু যদি চহৰৰ হয় তেনেহ'লে আৰ্বান। তাৰপিছত আহিল ছিলেক্ট ভিলেজ, আপোনাৰ ভিলেজটো ছিলেক্ট কৰিব লাগিব, আপুনি কোনটো গাঁৱত থাকে গাঁৱৰ নামটো উল্লেখ কৰিব লাগিব। চ'জ ডাক, তাৰপিছত আপোনাৰ ডাক নম্বৰটো ছিলেক্ট কৰি ল'ব লাগিব। ছিলেক্ট কৰি লোৱাৰ পিছত আপুনি ডাক নম্বৰ যেতিয়া ছিলেক্ট কৰিব, ছিলেক্ট কৰাৰ পিছত আপোনাৰ সেই ডাক নম্বৰত কিমানখিনি মাটি আছে বা কেই বিঘা কেই কঠা কেই লচা সেইখিনি আল্টিমেটলি আপোনাক সেই বক্সত আহি যাব। তাৰপিছত আমি নেক্সট কৰিম। নেক্সট কৰাৰ পিছত আপোনাৰ আহিল চেলাৰ ডিটেইলছ, দ্বিতীয় এটা পেজ খুলি আহিব। দ্বিতীয় পেজটোত চেলাৰ ডিটেইলছ, যিজনে বিক্ৰী কৰিছে, বিক্ৰী কৰাৰ তাক মানে সবিশেষ। আমি এইটোত যেতিয়া যাম তেতিয়া আপোনাৰ পৰা বিচাৰিব
chose enter deed number apuni jetia dolil korisile ba apuni jitu ponjian korisile ponjian number kiman ponjian number tu bohabo lagibo tar bisot ahila apunar kiman tarikhot apuni sukti tu korisile ba dolil tu korisile dolilor tarik tu apuni ullekh koribo lagibo tar bisot ahila apunar enter deed value apunar jitu dolil dolilor apunar heri kiman value kiman hetu apunar dolil tu kiman prokar asil বা কিমান ভ্যালু হেতু উল্লেখ করিব লাগিব যদি এক মানে আপুনি এটা বস্তু ছাব দলিলৰ ওপৰত এটা টকার এটা ছাপ থাকে হেতু 10 টকা 5 টকা 20 টকা বা 100 টকা বা 500 টকা বা 50 টকা কেটা দলিল আছে যদি 50 টকার যদি দুটা দলিল থাকে তাহলে ভ্যালু হবো 100 টকা তা আপুনি এখানে উল্লেখ করিব লাগিব তার পিছত আহিল চুজ এন্টার এনওসি নাম্বার আপোনার যেটো পারমিশন বা এনওসি নো অবজেকশন সার্টিফিকেট বা আপত্তিহীনতাৰ প্ৰমাণপত্ৰ যেটো আপোনাৰ আছে হেতু আপুনি হেতুৰ আপুনি নাম্বাৰটো বহাব লাগিব আপুনি এই এনএছটো কত পাব আপোনাৰ নিজৰ সার্কুল অফিচত বা আপোনাৰ চক্ৰবিখ্যা মহোদয়ৰ ওচৰত আবেদন কৰাৰ পিছত আপোনাক চুক্তি নম্বৰটো বা এটা চুক্তি বা এনএছ বা আপত্তিহীনতাৰ এটা সার্টিফিকেট দিব বা প্ৰমাণপত্ৰ দিব তাৰপৰা আপুনি আবেদন নম্বৰটো ইয়াত উল্লেখ কৰিব লাগিব তাৰ পিছত আহিল আপোনাৰ সোস এন্টাৰ এনএছ ডেট আপুনি কিমান তাৰিখত এই এনএছটো মানে লৈছিলে বা আপুনি কিমান দিন আগতে আপোনাৰ যেটো এনএছ তাৰিখ দিয়া থাকিব তাৰিখটো উল্লেখ কৰিব লাগিব তাৰ পিছত আহিল আপোনাৰ সিলেক্ট সেলার পাট্টাদার পাট্টাদারৰ নামটো ইয়াত আপুনি সিলেক্ট কৰিব লাগিব তাৰ পিছত আপোনাৰ এন্টাৰ এৰিয়া টু বি মোটেড বিঘা কথা লেছা আপুনি হে দাগৰ কিমানখিনি মাটি কিনি লৈছে বা 1 বিঘা বা 2 বিঘা বা 5 বিঘা যদি আপুনি চুক্তি কৰিছে দলিল কৰিছিলে হে দলিলত কে বিঘা উল্লেখ কৰা আছে হে বিঘা বা কঠা লেছাটো আপুনি উল্লেখ কৰি দিব 4 বিঘা হলে 4 বিঘা 2 বিঘা হলে 2 বিঘা আধা বিঘা হলে আধা বিঘা আপুনি উল্লেখ কৰি দিব লাগিব তাৰ পিছত আহিলে আপোনাৰ তৃতীয় নম্বৰ ষ্টেপ আপুনি এখিনি ফৰ্ম ফিল আপ কৰাৰ পিছত নেক্সট কৰি দিব নেক্সট কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত তৃতীয় এটা ষ্টেপ আহিব তৃতীয় ষ্টেপত আছে আপোনাৰ বায়াৰ ডিটেইলছ যিজনে কিনিছে বা ক্ৰেতা যদি আপুনি কিনিছে তেনেহলে আপোনাৰ ডিটেইলছ আহিব বায়াৰ মানে ক্ৰেতা ডিটেইলছ ক্ৰেতাৰ ডিটেইলছ যিজনে কিনি লৈছে তাৰ ডিটেইলছ আপুনি ইয়াত দিব লাগিব প্ৰথমতে চাব আপুনি সিলেক্ট ইয়েস অৰ নো ইফ নেম অফ এপ্লিকেশ্যন অলৰেডি ইন দ্য ডাগ ইফ নো সিলেক্টেড দেন তাৰ পিছত আহিল ক্ৰেতাৰ নাম এণ্টাৰ দ্য নেম ইংলিছ যিজনে মাটিটো কিনি লৈছে তাৰ নামটো আপুনি ইংলিছত লিখিব লাগিব এছামিছতো লিখিব লাগিব তাৰ পিছত আপুনি জেণ্ডাৰটো উল্লেখ কৰিব লাগিব যদি কিনো তাৰ যিজনে মাটিটো কিনিছে তাৰ জেণ্ডাৰ বা আপোনাৰ এই যদি মহিলা হয় মহিলা পুৰুষ হ'লে পুৰুষ ফিমেল মেল আপুনি চিলেক্ট কৰি দিব তাৰপিছত যিজন ব্যক্তিয়ে মাটিটো কিনিলে তাৰ গাৰ্ডজেনৰ নামটো কি গাৰ্ডজেনৰ নামটো ইয়াত ইংলিছ আৰু এছামিছ দুয়োটাৰ লিখিব লাগিব এণ্টাৰ দ্য গাৰ্ডজেন ৰিলেশ্যন গাৰ্ডজেনটোৰ লগত সম্পৰ্ক কি আপুনি সেইটো উল্লেখ কৰিব লাগিব ফাদাৰ হ'লে ফাদাৰ মাদাৰ হ'লে মাদাৰ বা আৰু যদি অন্য কিবা কিবি সম্পৰ্ক থাকে আপুনি সেইটো উল্লেখ কৰি দিব চিলেক্ট ডেট অফ বাৰ্থ আপুনি ইয়াত কিনো তাৰ জন্মৰ তাৰিখটো বহাই দিব তাৰপিছত আপোনাৰ এণ্টাৰ এড্ৰেছত কিনো তাৰ সম্পূৰ্ণ ঠিকনাটো উল্লেখ কৰি দিব তাৰপিছত আপোনাৰ আহিল ভেৰিফাই চিলেক্টেড মোবাইল নাম্বাৰ আপোনাৰ মোবাইল যিটো যিটো নাম্বাৰত আপুনি ভেৰিফাই কৰিছিলে সেইটো মোবাইল নাম্বাৰটো ইয়াত বহাই দিব লাগিব হয়তো বা সেইটো অট'মেটিকলি আহিব পাৰে আৰু নহ'লে আপুনি বহাই দিব তাৰপিছত ছেভ এপ্লিকেণ্টত ক্লিক কৰি দিব ছেভ এপ্লিকেণ্টত ক্লিক কৰি দিয়াৰ পিছত যদি এই চুক্তিত বা দলিলত যদি দুজন বা তিনিজন হিতাধিকাৰী থাকে বা তিনিজন চাৰিজন যদি ক্ৰেতা থাকে তেনেহ'লে আপুনি এড এপ্লিকেণ্ট মোৰ মাল্টিপল এপ্লিকেণ্টছ আপুনি ইয়াত আৰু সংযোগ কৰিব পাৰিব একাধিক আবেদনকাৰীক যদি 2 বিঘা মাটি পাঁচজনে কিনিছে পাঁচজনৰ নামটো আপুনি উল্লেখ কৰিব পাৰিব তাৰপিছত আপুনি এনেকৈ ছেভ কৰি পাঁচজনৰ নাম উল্লেখ কৰাৰ পিছত আপুনি নেক্সটত ক্লিক কৰি দিব নেক্সটত ক্লিক কৰাৰ পিছত আপুনি 4 নম্বৰ ষ্টেপত আহি পাই যাব 4 নম্বৰ ষ্টেপত দিয়া আছে আপলোডেড ডকুমেণ্ট আপুনি কি কি ডকুমেণ্টছ আপলোড কৰিব লাগিব যিহেতু আমি চাই আছোঁ আপলোডেড ডিড কপি আপলোডেড এন এছ ই কপি লেণ্ড চেল আমি যিহেতু ডকুমেণ্ট দুটা পাই আহিছোঁ এটা হ'ল দলিল বা চুক্তিৰ পঞ্জীকৃত মানে ফটোকপি আৰু এটা হৈছে আপলোডেড এন এছ ই কপি নন অবজেকশ্যন চাৰ্টিফিকেট বা আপত্তিহীনতাৰ প্ৰমাণপত্ৰ মাটি বিক্ৰেতাৰ লাগিব সেইখিনি আপুনি স্কেনিং কৰি আপলোড কৰিব লাগিব আৰু ডকুমেণ্টবিলাক সদায় পি ডি এফ হ'ব লাগিব তো এতিয়া আমি যেতিয়া আপলোড কৰিম আপলোড কৰাৰ পিছত নেক্সট কৰি দিম নেক্সট কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত পাঁচ নম্বৰ ষ্টেপটো আহি যাব পাঁচ নম্বৰ ষ্টেপটো হৈছে বি এপ্লিকেণ্ট ফৰ্ম আপুনি যিখিনি আবেদন কৰিছে আপুনি যিখিনি অনলাইন কৰোঁতে যিসমূহ বিষয়বস্তু আপুনি উল্লেখ কৰিছিলে সেইসমূহ গোটেইখিনি এটা ফৰ্ম হৈ আপোনাৰ ডিছপ্লেত আহি যাব
এইখানে আপুনি ভালদৰে চাই যদি কৰবাত ভুল ভ্ৰান্তি থাকে এইখানে এডিট কৰি লব। এডিট কৰি লোৱাৰ পিছত আপুনি এটা টার্মস এণ্ড কণ্ডিশ্যন আহিব, তাত আপোনাৰ এটা শপতনামা মানে একসেপ্ট কৰিব লাগিব। তাত এটা শপতনামা থাকিব, এগ্ৰিমেণ্ট আহিব, এগ্ৰিমেণ্টত সেই ছাবমিট বাটন পোৱাৰ আগতে আপুনি তাত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত ছাবমিট এপ্লিকেশ্যনত আপুনি ছাবমিট মাৰি দিব। ছাবমিট মাৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত এটা একনলেজমেণ্ট ৰিচিপ্ট আহিব। সেই একনলেজমেণ্ট ৰিচিপ্টটো আপুনি ডাউনলোড কৰিব লাগিব। ডাউনলোড কৰাৰ পিছত সেই একনলেজমেণ্ট ৰিচিপ্টটো আপুনি কম্পিউটাৰ প্ৰিণ্ট কৰি ল'ব লাগিব, আৰু প্ৰিণ্ট কৰাৰ পিছত সেই এটা কপি আপুনি আপোনাৰ ওচৰৰ যিটো ৰাজহুৱা চক্ৰ বিষয় কাৰ্যালয় আছে তাত গৈ জমাও দিব পাৰিব, বা আমাৰ যিটো আইনীয় সাহাৰ্য মিছন বসুন্ধৰাৰ প্ৰত্যেক চাৰ্কুলত দিয়া হৈছে তাতো গৈ জমা দিব পাৰিব। বন্ধুসকল, অনলাইনত আবেদন কৰিব পাৰিব নিশ্চয় ভালদৰে বুজি পাইছে। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰি দি কাষত থকা বেল আইকনটো বজাই দিব। সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ।